হেল্ল' গাইজ, গুড মৰ্ণিং। আজি ৰাতিপুৱা আহোঁতে মানে কি হ'ল, মই সদায় মানে ৰাতিপুৱা মৰ্ণিঙত ডিউটি কৰোঁ। আপোনালোকক ক'ত ডিউটি কৰোঁ এইটো দেখাই আছোঁ বাৰু। মই আইএছএলত এপ্ৰেণ্টিছ কৰোঁ আৰু এই মাজত গৈছোঁ তাৰ ডিউটি আছোঁ। দেখাইছোঁ বাৰু মই ক'ত বহি আছোঁ আৰু ভিউ, আৰু এইকেইটা ভিউ চক আই এছ এলৰ গোপন এই তাৰিখ আৰু একে হ'ব আগষ্ট মাহ ভিউ চক ভিউ ভিউ দেখিলেই নহয় এইটো জোতা দিওঁ। আপোনালোকক দেখালোৱেই কি কয় কেনেকুৱা আছে বস্তুবিলাক, আৰু কেমেৰাটো লাগি লাগি ধৰিছে মই অলপ অলপ। কেমেৰাটো কি হৈছে মোবাইলটো প্ৰব্লেমে ধৰিব পৰা নাই, কি হৈছে হৈছে আৰু। চব ভিউ এইজন ভিতৰত গৈ আছে, ৰ'দ তামাম, ৰ'দ টুকুৰা পৰিছেও গম পাইছে নে? যামগৈ বুলি ভাবিছোঁ হয়, মোৰ মানে এটা পে' কৰা আছে মানে, হৈ যাব চাবা চাবা হৈ যাব এটা ভিতৰত নহয় নেকি? কেল নহয় কেমেৰাটো গ'ল খাবলৈ গৈ আছে। নাই উঠোৱা নাই উঠোৱা, টেনশ্যন ল'ব নালাগে। ইয়াক কৈছোঁ উঠাইছোঁ বুলি ভাবিছোঁ, নাই উঠোৱা যামগৈ আৰু, চাইন কৰাব যাম বুলি ভাবিছোঁ। এইটো ছাৰৰ তাত মানুহ আছে বে, ফ্ৰণ্ট কেমেৰা কৰিলে উল্টা হৈ আছে গাইছ। এতিয়া জাষ্ট ঘৰলৈ আহি পাইছোঁ, খানা বানা খালোঁ। এতিয়া আপোনালোকক কাৰ কাৰ কি কি এক্সাম আছে, কালিপুৰ কিমানটো এক্সাম আছে, চাগে অ' এন জি চিৰ ৰিজাল্টো মতলব এডমিটটো আহি গ'ল, কাৰোবাৰ কাৰোবাৰতো এতিয়া এক্সাম আছে, আৰু আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰো এক্সাম আছে। মোৰ বাৰু 21 তাৰিখে আছে গ্ৰেড 4, আৰু আপোনাৰ কি কি আছে আৰু। এতিয়া আপোনালোকক এটা বস্তু এটা দেখাব গৈ আছোঁ, বস্তু মানে নহয় এটা ৰিয়েকশ্যন বুলি ক'ব পাৰি, মানে কেনেকুৱা ধৰণৰ এইটো পেপাৰটো এশ মাৰ্কৰ কুৱেশ্যনটো কেনেকৈ এটেণ্ড কৰিবলগীয়া হয়। বলক এতিয়া স্ক্ৰীণটো দেখাওঁগৈ, আৰু স্ক্ৰীণ নোহোৱাকৈ চাব। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব, এইটো আশা ৰাখিছোঁ। ভিডিঅ' কোৱালিটি বৰ ভাল নহ'ব পাৰে, ফোন কেমেৰাৰ পৰা কৈছোঁ, অডিঅ' নাহিব পাৰে, মাইকখন নাই, আৰু ইগন'ৰ মাৰিব ৰুমবিলাক, মোৰ ৰুমেই হয় আৰু। তাৰপিছত আৰু বলক এতিয়া আৰম্ভ কৰোঁ। গ'ল মানে পোহৰটো অহা নাই, মানে এতিয়া যিবিলাকৰ এক্সাম আছে অ' এন জি চি আসাম ডাইৰেক্ট ৰিকুৱাৰমেণ্টৰ, তো মই জনামতে মোৰ এক্সপিৰিয়েঞ্চ ফালৰ পৰা কৈছোঁ, আপুনি 100ৰ পৰা 100লৈকে যিকেইটা মানে চবচে পাৰে ফলচে দেখিলে পাৰে সেইকেইটা আগত কৰি ল'ব লাগে প্ৰথমত। মই তেনেকৈ কৰোঁ, পুৰা যিকেইটা চকুত পৰে, যিকেইটা মই জানো, পুৰা ভালকৈ জানো, সেইকেইটা একে 100ৰ পৰা 100লৈকে পুৰা মাৰি যাম, আৰু নেগেটিভ মাৰ্কিং যদি নাথাকে তাৰো ভাল। তাৰপিছত আকৌ ৰিপিট কৰোঁ, ৰিপিট কৰি আকৌ 100ৰ পৰা চাওঁ কোনটো পাৰিম পাৰিম নিচিনা লাগে। যিকেইটা অলপ পাৰিম পাৰিম কনফিউজ টাইপ থাকে সেইবিলাক আকৌ মানে ছল্ভ কৰিব বিচাৰোঁ, মানে এনচাৰ দিব বিচাৰোঁ, এনচাৰ মাৰিলোঁ। তাৰপিছত এইখিনি হোৱাৰ পিছত আৰু যিকেইটা মানে একো নেজানোৱেই, মানে গমেই নাপাওঁ, পাত্তাই নাপাওঁ, মানে কি হয় এনচাৰ হয় হয় আৰু কিবা, সেইবিলাক মই টুক্কা মাৰোঁ, টুক্কা এনেকৈ মাৰোঁ মই গমেই নাপাওঁ কোনটো শুদ্ধই হয় আৰু, মুঠত টুক্কা মাৰোঁ। আৰু চাৰিটা অপশ্যন থাকে, এই চাৰিটাৰ ভিতৰত যদি আপুনি 10টা কুৱেশ্যনত যদি এ এ যদি মাৰি যায় তাৰপৰা কেইটামান শুদ্ধ হ'ব, মানে সেইটো থাকেই মানে চান্স এটা অলপ শুদ্ধ হ'বই, মানে 25% থাকে মানে এটা এনচাৰত, মানে এটা অপশ্যনত। তো এখানে
আপুনি যদি 100টা 100টাৰ ভিতৰত নেগেটিভ মাৰ্কিং নাই, 100টাৰ ভিতৰত যদিও যিকোনো উল্টা পুল্টা টোক কামাই দিয়ে এ এ এ এ এ লিখি দিয়ে, তেতিয়াও মানে আপুনি পোৱা চান্স থাকিব পাৰে। এ এ যদি লিখে মানে এটা অপশ্যনত 25% থাকে। তো মই তেনেকেই এক্সাম দিওঁ, মানে মই যেনেকৈ মই যোনটো দিওঁ তেনেকৈ যিকেইটা পঢ়ি যাওঁ সেইকেইটা আহিলেতো ভালেই, যিকেইটা নাহে তো কি কৰিম, সেইকাৰণে টোক্কা মাৰি আহোঁগৈ। যিকেইটা মানে অলপ কনফিউজ থাকে যে এইটো শুনিছোঁ কুৱেশ্যনটো এনচাৰটো হ'ব লাগে, সেইটো মানে কৰি লওঁ। লাষ্টতে একেবাৰে লাষ্টতে টোক্কা মাৰোঁ, মানে 5টা 10টা টোক্কা মাৰোঁ বা 15টা টোক্কা মাৰোঁ এনেকুৱা টাইপ, কিন্তু পঢ়াবিলাক আপুনি আগতে কৰি ল'ব, তেতিয়া আপোনাৰ ৰিজাল্ট ভাল হোৱা চান্সটো থাকিব মানে। তো এতিয়া সেইবিলাকে, এতিয়া মানে ইয়াতে ভিডিঅ'টো সমাপ্ত কৰোঁ, অন্য এটা নতুন এটা ভিডিঅ' লগ পাম। ধন্যবাদ। আৰু মই এতিয়া কণ্টেণ্ট চণ্টেণ্ট ভালকৈ দিব পৰা হোৱা নাই, মানে অলপ বিশৃংখল হৈ আছে ভিডিঅ'বিলাক, তো মই এতিয়া লাহে লাহে দিম, কাৰণ মোৰ এইটো দীঘল ভিডিঅ' বনোৱা নাই, তো তেনেকৈ বনাবলৈ হেৰি কৰি আছোঁ। মই লাহে লাহে আপোনালোকৰ কাৰণে ভাল ভাল কণ্টেণ্ট আনিবলৈ পূৰা পূৰা চেষ্টা কৰিম, আৰু ইনফৰ্মেটিভ থাকিব, কেতিয়াবা ব্লগ থাকিব, কেতিয়াবা ট্ৰেভেলিং থাকিব পাৰে, কিন্তু নলেজেবল দিম, মানে যি দিম মানে যিকেইটা ওলায় যিকেইটা দৰকাৰ সেইবিলাকে দিম মানে কণ্টেণ্ট। তেতিয়া আপোনালোকে মোক ছাপোৰ্ট কৰিব। দেন দেন, বাই বাই।